নাকান্দিবা প্ৰিয় নাৰী, নাকান্দিবা। জলফাইৰ পাতবোৰ ৰঙচুৱা হলেও কাইলৈ সূৰ্যোদয় হ'ব। প্ৰশমিত মেঘাল আকাশৰ কলচীয়া নাওবোৰ সূৰ্যৰ চহৰলৈ গুচি যাব। উভতি আহি যুদ্ধৰ বুকুৰ পৰা তৰোৱাল দলিয়াই তেজ ধুই ধুই তোমাক চুমা খাম। তোমাৰ বুকুত মোৰ ওঁঠ নাক গুজি দিম। তোমাৰ নাভিত এৰি দিম শ্বাস। নাকান্দিবা প্ৰিয় নাৰী, নাকান্দিবা। তোমাক লৈ যিজোপা গছৰ ছাঁত প্ৰথম দৃষ্টি বিনিময় কৰিছিলো তালৈকে যাম। চৰাই এটাক কম বসন্তক লৈ অনা পৃথিৱীলৈ। যুদ্ধৰ অনাহক উষ্ণতাত সকলো অসুখী। তোমাক লৈ শৈশৱৰ নৈখনলৈ যাম। মাছ আৰু শামুক আৰু পানী কাউৰীয়ে পৃথিৱীৰ প্ৰথম ৰহস্যযত উন্মোচন কৰিছিল। তোমাক লৈ জীৱনৰ পাৰ ঘাটে সোণোৱালী নাওখন বিচাৰি নাৱৰীয়া ঐ পাৰ কৰা নৈ। নাকান্দিবা প্ৰিয় নাৰী, নাকান্দিবা। এতিয়া যুদ্ধ চলিছে। এই যুদ্ধ জানো চিৰকাল চলিব? এতিয়া ধোঁৱা উৰিছে। এই ধোঁৱাই জানো চিৰদিন আগুৰি ৰাখিব ঘৰৰ মুঠচ? এতিয়া গুলীয়াগুলীৰ শব্দত চুবুৰী এটা কঁপিছে। মানুহে জানো পাহৰি যাব গান? মানুহে কিয় দিব ইমানকৈ মৃত্যুক চল? মৃত্যুৰ চনত ফালি উভতি যাবলৈ সাজু হৈছে সৈনিকৰ দল। নাকান্দিবা প্ৰিয় নাৰী, নাকান্দিবা। প্ৰেমৰ চহৰত যুদ্ধ ভিখাৰীৰ দৰে এদিন পৰি থাকিব আমাৰ শিশুহঁতে কিৰিলিয়াই খেদি ফুৰিব তাক। নাকান্দিবা প্ৰিয় নাৰী, নাকান্দিবা। বিশেষ দ্ৰষ্টব্য, যি নাৰীয়ে এই চিঠি পালে তেওঁ নেদেখিলে দুনাই লিখোতাৰ মুখ।